নমস্কাৰ মই প্ৰণীতা সুতিয়া কৃষি বাতৰিলৈ আপোনাক স্বাগতম জনাইছো প্ৰথমে চাওঁ আহক হেডলাইনছ শনিবাৰে সমাপ্ত হ'ল সংযুক্ত কিষাণ মৰ্চাৰ 72 ঘণ্টীয়া প্ৰতিবাদ খেৰী সিংহাৰ গোচৰৰ ন্যায় বিচাৰি দেশৰ 31টা কৃষক সংগঠনে কৰিছিল প্ৰতিবাদ আজি ৰাজ্য চৰকাৰৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা পুৱা 10 বজাৰ পৰা আৰম্ভ চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা যোগগুৰু ৰামদেৱক সকিয়নি দিল্লী উচ্চ ন্যায়ালয়ৰ কভিড টীকা আৰু এল'পেথি দৰৱক লৈ বিভ্ৰান্তিকৰ মন্তব্য কৰিছিল ৰামদেৱে মানুহৰ পাছতে এইবাৰ জলচৰ প্ৰাণীৰো কভিড পৰীক্ষা চীনৰ সামাজিক মাধ্যমত ভাইৰেল মাছ আৰু কেঁকুৰাৰ কভিড পৰীক্ষাৰ ভিডিঅ' আৰু 13খন ৰাজ্যই কিনিব নোৱাৰে বিজুলী পৰিশোধ কৰা নাই পূৰ্বৰ বকেয়া আগবাঢ়িছো বাতৰিৰ মাজলৈ প্ৰথমে এটা গুৰুত্বপূৰ্ণ খবৰ আজি অনুষ্ঠিত হৈছে চতুৰ্থ বৰ্গৰ চাকৰিৰ লিখিত পৰীক্ষা প্ৰথম ভাগত পুৱা 10 বজাৰ পৰা 12 বজালৈ অনুষ্ঠিত হৈছে এই পৰীক্ষা আৰু দ্বিতীয় ভাগত 2 বজাৰ পৰা 4 বজালৈ চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা এই ক্ষেত্ৰত কঠোৰ নিৰাপত্তাৰ ব্যৱস্থা কৰিছে ৰাজ্য চৰকাৰে আজি চতুৰ্থ বৰ্গৰ পৰীক্ষাত অৱতীৰ্ণ হৈছে মুঠ 443,655 গৰাকী পৰীক্ষাৰ্থী উল্লেখযোগ্য যে 25খন জিলাত অনুষ্ঠিত হৈছে আজিৰ এই চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা 25 জিলাত পুৱাৰে পৰা কৰ্তন কৰা হৈছে ইণ্টাৰনেট সেৱা সাজু কৰা হৈছে ৰাজ্য চৰকাৰৰ প্ৰশাসন ব্যৱস্থা সম্পূৰ্ণৰূপে আৰু তৃতীয় চতুৰ্থ বৰ্গৰ চৰকাৰী চাকৰিৰ বাবে 21 আগষ্ট 28 আগষ্ট আৰু 11 ছেপ্টেম্বৰত তিনিদিনীয়াকৈ ৰাজ্যৰ 30খন জিলাত অনুষ্ঠিত হ'ব বাছনি পৰীক্ষা হ'ব উল্লেখযোগ্য যে জিলাসমূহৰ প্ৰশাসনে পৰীক্ষা কেন্দ্ৰৰ 100 বৰ্গমিটাৰ ব্যাসাৰ্থত জাৰি কৰিছে 144 ধাৰা আৰু পৰীক্ষাৰ সময়ত 4 ঘণ্টাৰ বাবে বন্ধ ৰাখিব ইণ্টাৰনেট সেৱা কোনো ধৰণৰ বেমেজালিৰ যাতে সৃষ্টি নহয় তাৰ বাবে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে ৰাজ্য চৰকাৰে অন্য এক গুৰুত্বপূৰ্ণ খবৰ 13খন ৰাজ্যই কিনিব নোৱাৰে বিজুলী পৰিশোধ কৰা নাই পূৰ্বৰ বকেয়া দেশৰ শক্তি ব্যৱস্থা পৰিচালনা নিগমৰ অধ্যক্ষ এছ আৰ নৰসিংহৰ এই বিস্ফোৰক তথ্য কাৰণ উক্ত 13খন ৰাজ্যই এতিয়াও শক্তি উৎপাদক আৰু বিতৰণ কোম্পানীক পৰিশোধ কৰা নাই পূৰ্বৰ বকেয়া এই সমগ্ৰ বকেয়া মূল্য প্ৰায় 5,100 কোটি টকা বুলি জানিব পৰা গৈছে এই বৃহৎ পৰিমাণৰ ধনৰাশি অহা 2.5 মাহৰ ভিতৰত পৰিশোধ কৰিব নোৱাৰিলে ৰাজ্যসমূহে হস্ৰম্যাদী শক্তিৰ উৎস হেৰুৱাব উল্লেখযোগ্য যে ভাৰতৰ অৰ্থনীতিত বিদ্যুতৰ ৰাজ্যিক স্তৰত খুচুৰা ব্যৱসায়ীসমূহ ইতিমধ্যেই এক দুৰ্বল স্থানত অৱস্থিতি গ্ৰহণ কৰি আহিছে যাৰ বাবে নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰে এই সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে পৰৱৰ্তী খবৰলৈ আগবাঢ়িছো শনিবাৰে সমাপ্ত হ'ল সংযুক্ত কিষাণ মৰ্চাৰ 72 ঘণ্টীয়া প্ৰতিবাদ জিলা শীৰ্ষ বিষয়াৰে প্ৰতিবাদকাৰী সাক্ষাতৰ পাছতে বাতিল কৰা হয় প্ৰতিবাদী কাৰ্যসূচী জিলা উপায়ুক্ত মহেন্দ্ৰ বাহাদুৰ সিঙে শনিবাৰে দুপৰীয়া ধৰ্ণাস্থলীত উপস্থিত হয় আৰু কৃষকসকলে বিষয়াসকলক স্মাৰক পত্ৰ প্ৰদান কৰে উল্লেখযোগ্য যে উত্তৰ প্ৰদেশৰ লখিমপুৰ খেৰীত সংযুক্ত কিষাণ মৰ্চাৰ লগতে খেৰী সিংহাৰ গোচৰৰ ন্যায় বিচাৰি দেশৰ 31টা কৃষক সংগঠনে অব্যাহত ৰাখিছিল প্ৰতিবাদ পঞ্জাৱৰো প্ৰায় 10,000 কৃষকে অংশগ্ৰহণ কৰিছিল এই প্ৰতিবাদত কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী অজয় মিশ্ৰক বৰ্খাস্ত কৰা আৰু ত্ৰিকোণীয় সিংহাৰ গোচৰত কাৰাগাৰত বন্দী কৃষকসকলক মুক্তিৰ দাবীত অব্যাহত ৰাখিছিল এই প্ৰতিবাদ লগতে কৃষি আইন বাতিলৰ বৰ্ষজোৰা প্ৰতিবাদৰ সময়ত মৃত্যু হোৱা কৃষকসকলৰ পৰিয়ালক ক্ষতিপূৰণৰ দাবীও জনাই প্ৰতিবাদকাৰী কৃষকসকলে প্ৰতিবাদী কাৰ্যসূচীত ৰাকেশ টিকাইট দৰ্শন পাল আৰু যোগিন্দৰ সিঙৰ দৰে জ্যেষ্ঠ কৃষক নেতাই অংশগ্ৰহণ কৰিছিল এবাৰ আগবাঢ়িছো ৰামদেৱৰ অন্য এক বিতৰ্কৰ খবৰ কভিড টীকা আৰু এল'পেথি দৰৱক লৈ জনগণক বিভ্ৰান্ত নকৰিবলৈ দিল্লী উচ্চ ন্যায়ালয়ে এবাৰ সকিয়নি জনাইছে যোগগুৰু ৰামদেৱক শনিবাৰে দিল্লী উচ্চ ন্যায়ালয়ে ৰামদেৱলৈ সতৰ্কবাণী জাৰি কৰিছে যে পতঞ্জলীৰ কৰ্ণিল ঔষধৰ প্ৰচাৰৰ বাবে কভিড টীকা আৰু এল'পেথি দৰৱ সম্পৰ্কে বিভ্ৰান্তিকৰ যাতে মন্তব্য তেওঁ নকৰে সেয়া গ্ৰহণযোগ্য নহ'ব বুলি সকিয়াই দিছে দিল্লী উচ্চ ন্যায়ালয়ৰ বিচাৰপতি জয়ৰাম ভট্টানীয়ে যোগগুৰুগৰাকীক কালি এই সতৰ্কবাণী শুনাইছে শেষত আগবঢ়াইছো এটা আশ্চৰ্যজনক খবৰ এইবাৰ কভিড পৰীক্ষা আৰম্ভ কৰা হৈছে জলচৰ প্ৰাণীসমূহৰ দেশত হয় চীনে আৰম্ভ কৰিছে জলচৰ প্ৰাণীসমূহৰ কভিড পৰীক্ষা চাউথ চাইনা মৰ্নিং পোষ্ট নামৰ কাকতখনত প্ৰকাশিত এক সংবাদত স্বাস্থ্যকৰ্মীয়ে সামুদ্ৰিক মাছ আৰু কেঁকুৰাৰ RT-PCR পৰীক্ষা কৰা বুলি ঘোষণা কৰিছে আনকি চিকিৎসাকৰ্মীয়ে মাছ আৰু কেঁকুৰাৰ এই কভিড পৰীক্ষা কৰি থকা ভিডিঅ' ছচিয়েল মিডিয়াত বিয়পি পৰিছে PPE কিট পৰিধান কৰি স্বাস্থ্যকৰ্মীসকলে এনেদৰে জলচৰ প্ৰাণীসমূহৰ কভিড টেষ্ট কৰা ঘটনাক লৈ সৃষ্টি হৈছে চাঞ্চল্যৰ স্মৰণযোগ্য যে কভিড সংক্ৰমণ যথেষ্ট নিয়ন্ত্ৰণলৈ আহিছিল চীনত দেশখনক কভিডমুক্ত কৰিবলৈ শূন্য সহনশীল নীতি গ্ৰহণ কৰিছিল চৰকাৰে কিন্তু ইয়াৰ মাজতেই দেশখনত পুনৰ কভিডৰ সংক্ৰমণ বৃদ্ধি পাবলৈ ধৰিছে গতিকে সকলোতে কভিড পৰীক্ষা আৰম্ভ কৰিছে চীনে
কৃষি বাতৰি আজিলৈ ইমানেই। কৃষি সংক্ৰান্তীয় বিভিন্ন বা বাতৰিৰ বাবে সাবস্ক্রাইব কৰক আমাৰ চেনেল কৃষি জাগৰণ আসামিজ। ইয়াৰ লগে লগে মই প্ৰণীতা চুতীয়াই বিদায় লৈছো। ধন্যবাদ।